নমস্কাৰ ছাত্র ছাত্রীসকল, আপোনালোকে এডমিশ্যন কেনেকৈ ল'ব জাগিৰোড কলেজত? জাগিৰোড কলেজত এডমিশ্যন ল'ব কাৰণে আমাৰ এই মানে এই ভিডিঅ'টো আপোনালোকে চাব লাগিব। তেতিয়াহ'লে আপোনালোকে অনলাইনত নিজে এডমিশ্যনটো ল'ব পাৰিব। তাৰ কাৰণে প্ৰথমতে আপোনালোকে গুগলত যাব লাগিব। গুগলত গৈ পেলাই আপোনালোকে চাৰ্চ কৰিব লাগিব জাগিৰোড কলেজ বুলি চাৰ্চ কৰিব লাগিব। এই জাগিৰোড কলেজত মোবাইল নম্বৰটো ফিল আপ কৰিব লাগিব, তাৰপিছত ইমেইল আইডি ফিল আপ কৰিব লাগিব, তাৰপিছত আপোনাৰ ভিলেজ দিব, ভিলেজ ফুল এড্ৰেছ দিব, আপোনাৰ পোষ্ট অফিচ দিব, দি পেলাই আপোনাৰ পোষ্ট অফিচটো লিখিব, তাৰপিছত আকৌ লিখিব টি এছ দিব, তাৰপিছত আপোনাৰ ডিষ্ট্ৰিক্ট দিব, সেইখিনি দি পেলাই ফুল এড্ৰেছটো লিখিব, পিন দিব, সেইখিনি ফুল ফিল আপ কৰিব, আপোনাৰ প্ৰেজেণ্ট এড্ৰেছ, তাৰপিছত পাছৱৰ্ড দিব, পাছৱৰ্ড আপুনি 123 দিব পাৰে, 123, সেইখিনি দিয়াৰ পিছত আপুনি কেপচাৰ কোডটো ফিল আপ কৰিব লাগিব 944 7, এইটো ইনটাইম চেঞ্জ হৈ থাকে, সেইখিনি কৰিব। সেইখিনি কৰাৰ পিছত আপোনাৰ মানে ছাকচেছফুলি ৰেজিষ্টাৰ হৈ যাব। ৰেজিষ্টাৰ হোৱাৰ পিছত এখন পেজ অ'পেন হ'ব। পেজটো আপোনাৰ প্ৰথমতে আছে ছাত্ৰ ছাত্ৰীসকলৰ নেম ওপৰত থাকিব আৰু এড্ৰেছটো থাকিব, তাৰপিছত পাৰ্মানেণ্ট এড্ৰেছ ফিল আপ কৰিব। এতিয়া আপোনাৰ পাৰ্মানেণ্ট এড্ৰেছ ধৰক আপোনাৰ আমি ধৰি পেলাই দিছোঁ, পোষ্ট অফিচ আপোনাৰ দিব, পোষ্ট অফিচ দিব, তাৰপিছত আপোনাৰ পিএইচ দিব, পিনক'ড দিব, তাৰপিছত ডিষ্ট্ৰিক্ট, এইটো হৈছে আপোনাৰ পাৰ্মানেণ্ট এড্ৰেছ। তাৰপিছত আপোনাৰ ডেট অফ বাৰ্থটো দিব, ডেট অফ বাৰ্থটো আপোনাৰ কিমান, তাৰপিছত আপুনি জেণ্ডাৰটো ফিল আপ কৰিব, তাৰপিছত ইণ্ডিয়ান ৰিলিজনটো ফিল আপ কৰিব, ৰিলিজন হিন্দু নে ইছলাম নে ক্ৰিছ, কাষ্ট দিব এছ চি নে অ' বি চি, এছ চি দিলোঁ, ব্লাড গ্ৰুপ অ' বি চি দিব নে বি পজিটিভ, আনমেৰিড, ফাদাৰ নেম দিব, ফাদাৰ নেমটো ফিল আপ কৰিব, তাৰপিছত আপোনাৰ সেইখিনি ফিল আপ কৰিব, ফাদাৰ নামটো ফিল আপ কৰাৰ পিছত ফাদাৰ যদি গভ চাৰ্ভিচ কৰে গভ চাৰ্ভিচ দিব, নহ'লে আপুনি বিজনেছ বুলি দিব বিজনেছ, তাৰপিছত দিব আপোনাৰ ফাদাৰৰ মোবাইল নম্বৰটো ফিল আপ কৰিব, ফাদাৰৰ মোবাইল নম্বৰটো ফিল আপ কৰিব, তাৰপিছত আপোনাৰ মাদাৰ নেম ফিল আপ কৰিব, তাৰপিছত মাদাৰ হাউচ হ'ব হ'লে হাউচ অফ দিব, গভ চাৰ্ভিচ হ'লে গভ চাৰ্ভিচ দিব, তাৰপিছত মাদাৰৰ মোবাইল নম্বৰটো ফিল আপ কৰিব, সেইখিনি কৰাৰ পিছত আপোনাৰ গাৰ্জেনৰ নেমটো লিখিব, তাৰপিছত মোবাইল নম্বৰটো ফিল আপ কৰিব, সেইখিনি কৰাৰ পিছত বেংক একাউণ্ট নম্বৰ দিব লাগিব, এইটো জাষ্ট আমি ধৰি পেলাই একাউণ্ট নম্বৰ, তাৰপিছত আপোনাৰ বেংকৰ নেমটো দিব লাগিব, তাৰপিছত আপোনাৰ ব্ৰাঞ্চৰ নেম দিব লাগিব, যে ব্ৰাঞ্চ আমাৰ নগাঁও আছে যে নগাঁও, আই এফ চি ক'ডটো ফিল আপ কৰিব, তাৰপিছত এক্সট্ৰা আপোনাৰ কাৰিকুলাম কিবা আছে যদি আছে ইয়েছ কৰিবলৈ, নহ'লে ন' কৰিব, যদি ইয়েছ কৰে তেতিয়াহ'লে আপুনি কিহত আছে আৰু কিমান ডিষ্ট্ৰিক্ট লেভেল, ষ্টেট লেভেল, নেশ্যনেল লেভেলটো ফিল আপ কৰিব, কেতিয়াবা নাই কাৰণে আমি ন' কৰিলোঁ, তাৰপিছত ফিজিকেল প্ৰব্লেম হ'লে ইয়েছ কৰিব, নহ'লে ন' কৰিব, এই এন চি চি থাকিলে ইয়েছ কৰিব, আৰু আপোনাৰ যদি হোষ্টেলত লাগে হোষ্টেল লাগে তেতিয়া ইয়েছ হোষ্টেল দিব, নহ'লে আউটছাইড দিব, তাৰপিছত আছাম দিব, তাৰপিছত আপোনাৰ এতিয়া আহি গ'ল যে বি পি এল, আপুনি বি পি এল ফেমিলি হয় নেকি, যদি আপুনি হয় তেতিয়াহ'লে আপোনাৰ ইয়েছ কৰিব, নহ'লে ন' কৰিব। এতিয়া কথা হৈছে যদি বি পি এল হৈছে, এটা হৈছে আপোনাৰ 35 কেজি মানে চাউল পায়, এইটো হৈছে বি পি এল, 5 কেজি যোনটো পায় এইটো এ পি এল, এতিয়া আপোনালোকে যোনটো সেই মানে জানিব লাগিব আপোনাৰ কাৰ মানে বি পি এল নে এ পি এল, আৰু ইনকাম যদি 2 লাখৰ তলত হয় তেতিয়াহ'লে ইয়াছ দিব, নহ'লে ন' দিব, নহ'লে ন' দিব, এইটো আমাৰ ইনকাম নাই যদি ন' দিব। সেইখিনি ফিল আপ কৰাৰ পিছত আমাৰ ফটো আপলোড কৰিব লাগে, এতিয়া ফটো আমি এটা আপলোড কৰিম, ফটো এটা আপলোড কৰিবলৈ ফটো এটা লৈ ল'ব লাগিব, এতিয়া আপোনাৰ ফটো যদি আমাৰ তাত আছে তেতিয়া ফটো লওঁ আমি, এতিয়া আমাৰ পৰা ফটো এটা ল'লোঁ আপলোড, তাৰ টেষ্টিঙৰ কাৰণে আপোনালোকে বুজাই আছোঁ আৰু, সেইটো ফটো আপলোড কৰিব লাগিব, তাৰপিছত আপোনাৰ এইখিনি আহিব, আপুনি লাষ্ট এক্সাম ক'ৰ পৰা পাছ কৰিছে, কলেজখনৰ নাম লিখিলে, কোনটো ইয়াৰ পৰা পাছ কৰিলে, আৰু বোৰ্ডটো আপোনাৰ কি আছিলে, এছেক, আছাম হাই ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিল, ৰোল নম্বৰটো ফিল আপ কৰিব, তাৰপিছত নম্বৰ এটা ধৰি পেলাই আপোনাৰ কোডটো যোনটো হয় সেইটো দিব, ৰোল আৰু নম্বৰ, তাৰপিছত আপোনাৰ মাৰ্কবিলাক ফিল আপ কৰিব লাগিব, ইংলিছত কিমান পালে আপুনি, 100ত কিমান পালে, তাৰপিছত এম আই এলত কিমান পালে, মাৰ্কবিলাক দিব লাগিব, হোল চাইনেজ কিমান পালে, ছাবজেক্টবিলাক আমি ধৰি পেলাই দিছোঁ আৰু, আপুনি হাতে মাৰ্কবিলাক ভৰাই দিব, আপোনাৰ 5টা ছাবজেক্টত কিমান পালে, টোটেল আমি 500 পালোঁ, ইয়াত আমি 450 পালোঁ, 90%, এতিয়া আপুনি অনাৰ্ছত পঢ়িব না আপুনি ৰেগুলাৰ পঢ়িব, এতিয়া ৰেগুলাৰ পঢ়িম নে অনাৰ্ছত পঢ়িম আমি,
চল আমি কি সাবজেক্ট লম, আসামিজত লম অনার্স, তারপরে আমি কি হত লম ইংলিশত লম, তারপরে আমি কি পলিটিক্যাল সাইড দিলে, এই তিনটার ভিতরে আমি যেকোনো একটা লম, আমার সিলেকশন যেকোনো একটা হবো। তারপরে আমি ইলেকটিভ সাবজেক্ট কি লম, জেনারেল ইলেকটিভ, এটা আমি জানি ইলেকটিভ এডুকেশন ললো। তারপরে আমি কোনটো কমিউনিকেশনত পঢ়িম, আমি এতিয়া আসামিজ কমিউনিকেশনত পঢ়িম, আসামিজ দিলোঁ, সেভেন নেক্সট কৰিলোঁ, কৰাৰ পিছত আমি ডকুমেণ্ট আপলোড কৰিম। আচ্ছা, এতিয়া কথাটো হৈছে যে লাষ্ট এক্সাম চাৰ্টিফিকেট, আপুনি যদি 2021 চনৰ চাৰি মানে কোৱালিফাই হৈছে তেতিয়াহ'লে আপোনাৰ তাত চাৰ্টিফিকেটটো নাথাকিব, এইটো আপলোড নকৰিলেও হ'ব। যদি আপোনালোকে আগতে এপ্লাই কৰিছে মানে কোৱালিফাই হৈছে তেতিয়াহ'লে চাৰ্টিফিকেট আপলোড কৰিব। আৰু লাষ্ট এক্সাম মাৰ্কশ্বিট, যদি 2021 চনত আপোনালোকে মাৰ্কশ্বিটটো মানে অনলাইনৰ পৰা ডাউনলোড কৰিছে এইটো আপলোড কৰিব। কিন্তু আপোনালোকে ডাউনলোড কৰিবলৈ আসাম হাই ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিল মেইন ৱেবছাইটৰ পৰা ডাউনলোড কৰিবলৈ আপোনালোকে আপলোড কৰিব। কিছুমান এজেঞ্চিৰ পৰা আপলোড মানে কৰিলে হয়তো এইটো একচেপ্ট নহ'ব পাৰে। আপুনি যোনটো মানে আপোনাৰ বাৰকোড থকা সেইটো মাৰ্কশ্বিট আপলোড কৰিব। তাৰপিছত কাষ্ট চাৰ্টিফিকেট আপলোড কৰিব, এছচি এছটি অফিচে যিকোনো এটা। ইনকাম চাৰ্টিফিকেট, যদি আপোনাৰ ইনকাম চাৰ্টিফিকেট আছে 2 লাখৰ তলত দিব। তাৰপিছত ডমিচাইল চাৰ্টিফিকেটটো আপলোড কৰিব। ডমিচাইল চাৰ্টিফিকেট মানে আপোনাৰ পি আৰ চি হ'ব পাৰে, আধাৰ কাৰ্ড হ'ব পাৰে, ভোটাৰ আইডি হ'ব পাৰে, বি পি এল কাৰ্ড হ'ব পাৰে, বাৰ্থ চাৰ্টিফিকেট হ'ব পাৰে, আপলোড কৰিব। এন চি চি বা এক্সট্ৰা কাৰিকুলাম বা এক্সট্ৰা কালচাৰ কিবা আছে যদি আপলোড কৰিব। নহ'লে আপোনাৰ আৰু এটা অপশ্যন আছে, আপোনাৰ বেংকৰ পাছবুক ফ্ৰণ্ট পেজটো আপলোড কৰিব। যদি আপোনাৰ নাই তেতিয়া আপোনাৰ ফাদাৰ বা মাদাৰ মানে পেৰেণ্টত আপলোড কৰিব। সেইখিনি কৰাৰ পিছত আপোনালোকে ছেভ এণ্ড নেক্সট কৰিব। এতিয়া জাষ্ট আমি এটা আপোনালোকে আপলোড কৰি দেখাই আছোঁ কেনেকৈ হ'ব আপলোড। এইটো আপলোড কৰিলোঁ, সেইখিনি আপলোড হ'ল। 2 নম্বৰ 3 নম্বৰত আপোনালোকে এনেকৈ আপলোড কৰিব লাগিব, ডকুমেণ্টবিলাক দি পেলাই আপলোড কৰিব। এতিয়া আমাৰ তাত ডকুমেণ্ট নাই বাৰু, আমি সেইকাৰণে এইটো আপলোড কৰিম। এইটো আপলোড কৰিব, তাৰপিছত এইটো আপলোড কৰিব, যোনটো যোনটো আপোনাৰ তাত আছে সেইকেইটা আপলোড কৰিব। কৰি পেলাই আপোনালোকৰ আপলোড কৰি পেলাই সেইখিনি ছেভ এণ্ড নেক্সট কৰিব। এতিয়া এইখিনি আপোনালোকে ভালকৈ চাই ল'ব লাগিব, ভালকৈ চাই পেলাই আপোনালোকে ছাবমিটটো কৰিব লাগিব। এনেকৈ পৰা ডিটেইলছটো পঢ়িব, পঢ়ি পেলাই এই ফাইনেল ছাবমিশ্যন এটা অপশ্যন আছে, সেইটো ক্লিক কৰিব। কৰিলে এইখিনি কমপ্লিট মানে ফাইনেলাইজেশ্যন হৈ যাব, ভিউ কৰি চাই ল'ব। তাৰপিছত এইটো চাব, যদি আপোনাৰ প্ৰতিটো ষ্টেপ আপোনালোকে এইবিলাক ভিউ কৰি চাব, কিবা ভুল আছে এডিট কৰিব পাৰিব। এইখিনি চাব লাগিব, এইখিনি ঠিক আছে তেওঁ এইটো কৰিব। তাৰপিছত তাৰপিছত ফাইনেল ছাবমিশ্যন কৰি দিব। আৰু যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে আপোনালোকে এটা ধুনীয়াকৈ আমাক লাইক কৰি দিব, আৰু লগতে আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব আৰু এডমিশ্যনবিলাক পাব হ'লে, লগতে বেল আইকনটো অন কৰি ল'ব। চাই থাকক আমাৰ চেনেলখন।